এই বেলি বিহুতে বোলে কাটিব মোকে কাৰণ বোলে মই এটা গাহৰি এই বেলি বিহুতে বোলে গধূলি মোকে ধৰি বান্ধি নিবহি বান্ধ এই দেহা শুনা কথা বোলে মোৰ ঘৰৰ বাকৰিত গুণা গথা মায়ে আনি ৰাখিছে গৰুৰ পঘা বোলে মোক বান্ধি থব আগ ৰাতিৰ পৰা মই বোলে ঘৰতে শুই থকা গাহৰি মোক বোলে দেখি লাগিছে আমনি মোৰ বোলে ৰুমত গোন্ধ যেন গুহা